Namaskar, Huprobat, Apunisai, News 18 Assam Northeast, a good morning 18, Majoyanta Madhav Goswami. As your Assam Mizoram Mukhyamantri Boithok, Delhi Assam Bhavanot, Dui Rajyor Mukhyamantri, Milito Hobo, a Guruttopurna Boithokot. Mukhyamantri Dr. Himanta Biswa Sarma, Aru, Mizoram Mukhyamantri Joram Thangar Mazot, Onustito Hobo, a Boithok. কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহৰ উপস্থিতিত অনুষ্ঠিত হ'ব এই বৈঠক যি বৈঠকত দুই ৰাজ্যৰ সীমা সমস্যা সন্দৰ্ভত আলোচনা কৰা হ'ব সীমা সমস্যাৰ সমাধান সূত্ৰ কেনেদৰে উলিয়াব পাৰি এই সংঘাত কেনেদৰে নিৰাময় কৰিব পাৰি সেই সন্দৰ্ভত দুয়োখন ৰাজ্যৰ মুখ্যমন্ত্রী মিলিত হ'ব বৈঠকত য'ত অংশ গ্ৰহণ কৰিব কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহে উল্লেখযোগ্য যে এবছৰ পূৰ্বে গুলিয়াগুলীত নিহত হৈছিল 7 জনকৈ অসম আৰক্ষীৰ লোক আৰু এনেকুৱা ধৰণৰ সংঘাত দূৰ কৰিবলৈ এটা স্থায়ী সমাধান সূত্ৰ উলিয়াবলৈ আজি নতুন দিল্লীৰ অসম ভৱনত সীমা সমস্যা সন্দৰ্ভত আলোচনাত মিলিত হ'ব অসম আৰু মিজোৰামৰ মুখ্যমন্ত্রী য'ত থাকিব কেন্দ্ৰীয় গৃহমন্ত্রী অমিত শাহ আৰু এই সমস্যা কেনেদৰে সমাধান কৰা হয় সেই সন্দৰ্ভত আজি আলোচনা কৰা হ'ব বিস্তৃত ৰূপত আলোচনা কৰা হ'ব কাৰণ অসম মেঘালয় সীমা সমস্যা এৰা ধৰা নীতিৰ মাজৰে ইতিমধ্যে কেইবাটাও বিবদমান স্থানৰ সীমা সমস্যা সমাধান কৰিছে দুয়োখন ৰাজ্যৰ মুখ্যমন্ত্রী মিলিত হৈ ঠিক তেনেদৰে অসম আৰু অৰুণাচলৰ মাজৰ বিবদমান যিসমূহ সীমা যিসমূহ স্থান সেই বিবদমান স্থানৰ সমস্যা দূৰ কৰাৰ ক্ষেত্ৰতো অসম অৰুণাচলৰ মাজত কেইবালানি বৈঠক অনুষ্ঠিত হৈছে আৰু ঠিক তেনেদৰে এইবাৰ অসম আৰু মিজোৰামৰ সীমা সংঘাত দূৰ কৰিবৰ বাবে এই পদক্ষেপ গ্ৰহণ কৰি আজি নতুন দিল্লীৰ দুয়োখন ৰাজ্যৰ মুখ্যমন্ত্রী মিলিত হ'ব এক গুৰুত্বপূৰ্ণ বৈঠকত